নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ বৈদিক এষ্ট্ৰলজি আসামলৈ। আজি মই লৈ আহিছোঁ পঞ্জিকাৰ দ্বাৰা বিচাৰ কৰক শীৰ্ষক ভিডিঅ'ৰ তৃতীয় খণ্ড। আজি মই আলোচনা কৰিম শুভ অশুভ মুহূৰ্ত দিনটোৰ। বন্ধুসকল, আমি জানো যে যিকোনো কাৰ্য কৰোঁতে আমি সদায় শুভ দিন, শুভবাৰ, শুভ মুহূৰ্ত চাইহে কৰা উচিত। ধৰো কোনো নতুন বস্তু কিনা বা যাত্ৰা কৰা বা নতুন কৰ্ম আৰম্ভ কৰা ইত্যাদি সকলোতে আমি শুভ যোগ তিথি ইত্যাদি বিচাৰ কৰি লৈহে কৰা উচিত। শুভ যোগ তিথি কৰণ ঠিক তেনেদৰেই দিনটোৰ শুভ মুহূৰ্ততো যদি কোনো কাম কৰোঁতে বা শুভ কাম কৰোঁতে আমি অনুসৰণ কৰোঁ, তেনেহ'লে আমি সোনকালে ইয়াৰ ফল লাভ কৰিব পাৰোঁ। যি ব্যক্তিয়ে নিজৰ জীৱন যাত্ৰাত সময় অনুসাৰে কাম কৰে, সেই ব্যক্তি নিশ্চয় সফলতা লাভ কৰে। ঠিক সেইদৰে কেতিয়াবা হয়তো একেটা কামকে কৰিবলৈ যথেষ্ট কষ্ট কৰিবলগীয়া হয় আৰু সময়ত সম্পূৰ্ণও হৈ নুঠে। কেতিয়াবা হয়তো যাত্ৰাত বহুতো কষ্ট ভোগ কৰিবলগীয়া হয়। ইয়াৰ কাৰণো শুভ অশুভ মুহূৰ্তই। দিনটোত 24 ঘণ্টা থাকে আৰু এই 24 ঘণ্টাত 30টা মুহূৰ্ত হয় আৰু প্ৰত্যেক 48 মিনিটৰ অন্তৰে অন্তৰে এটা মুহূৰ্ত পৰে। ইয়াৰে কিছুমান মুহূৰ্ত শুভ মুহূৰ্ত আৰু ইয়াৰে কিছুমান অশুভ মুহূৰ্ত। শুভ মুহূৰ্তৰ ভিতৰত 20টা শুভ মুহূৰ্ত আৰু অশুভ মুহূৰ্ত 10টা দিনটোত দেখা যায়। সাধাৰণতে দিনৰ সময়খিনি শুভ মনা হয়। এতিয়া চাওঁ আহক শুভ মুহূৰ্তসমূহ কি কি। প্ৰথম আৰম্ভণি হয় 7:36 পৰা 8:24 অৰ্থাৎ 48 মিনিট। প্ৰথমতেই হয় মিত্ৰ, তাৰপাছত বসু, বৰাহ, বিশ্বদেৱা, বিধি, হতমুখী, বৰুণ, অৰ্জমা, আহিৰ, পুষ্যা। তাৰপাছত আৰম্ভ হ'ব অশ্বিনী, অগ্নি, বিঘাত, কণ্ড, অদিতি, জীৱ অৰ্থাৎ অমৃতকাল, ধূমিগজ্যোতি, ব্ৰহ্ম, সমুদ্ৰম। এই 20টা হ'ল শুভ মুহূৰ্ত। আৰু অশুভ মুহূৰ্তসমূহ হ'ল ৰুদ্ৰ, অহি, পিতৃ, পুৰোহিত, য়ামিনী, নক্তনগাৰ, ভগ, গিৰিশ, অস্পাদ আৰু যম। এই 10টা হ'ল অশুভ মুহূৰ্ত। এতিয়া এই শুভ মুহূৰ্তসমূহৰ ভিতৰত দিনটোৰ আটাইতকৈ শুভ মুহূৰ্ত হ'ল অভিজিত মুহূৰ্ত। সূৰ্য উদয় আৰু অস্তৰ সময়ৰ পৰা যিমান সময় হয় তাৰ আধাৰ লগত সূৰ্যোদয় সময় যদি যোগ কৰি দিয়া হয়, যি সংখ্যা আহে তাৰ লগত 24 মিনিট বিয়োগ কৰিলে যি সময় ওলাব সেই সময় দিনটোৰ অভিজিত মুহূৰ্তৰ আৰম্ভণি। আৰু সেই আধা সময়ৰ লগত যদি আমি 24 মিনিট যোগ কৰোঁ, তেনেহ'লে সেই মুহূৰ্ত বা সেই সময়খিনিত অভিজিত মুহূৰ্তৰ অন্তৰ সময়। দিনটোৰ এই অতি শুভ মুহূৰ্তত যদি কোনো কাম কৰা হয়, সেই কামৰ সফলতাৰে সম্পন্ন হয় আৰু ব্যক্তিৰ কাৰ্যত বিজয় প্ৰাপ্তিও হয়। সকলো শুভ কাম, ধন সংগ্ৰহ, যাত্ৰা, নতুন ব্যৱসায়ৰ আৰম্ভণি ইত্যাদি, বিবাহ বাদ দি সকলো শুভ কামৰ কাৰণে অতি উত্তম সময় এই অভিজিত মুহূৰ্ত। পঞ্জিকাত অমৃতকাল অৰ্থাৎ অমৃত মুহূৰ্তও লিখা থাকে। এই সময়তো অতি শুভ কাৰ্য কৰিবৰ কাৰণে অতি শুভ হয়। কোনো নতুন কাম ইত্যাদিৰ কাৰণেও এই অমৃত মুহূৰ্তও শুভ হয়। যাত্ৰা, নতুন কামৰ আৰম্ভণি ইত্যাদিৰ কাৰণেও অমৃত মুহূৰ্ত শুভই মনা হয়। এতিয়া চাওঁ হওক বাৰ অনুযায়ী অমৃত মুহূৰ্ত কেতিয়া পৰে। বাৰ অনুযায়ী অমৃত মুহূৰ্ত সোমবাৰে 6:00 পৰা 7:30 ভিতৰত, মঙলবাৰে 12:00 পৰা 1:30 ভিতৰত, বুধবাৰে 7:30 পৰা 9:00 ভিতৰত, বৃহস্পতিবাৰে 1:30 পৰা 3:00 ভিতৰত, শুক্ৰবাৰে 9:00 পৰা 10:30 ভিতৰত, শনিবাৰে 3:00 পৰা 4:30 ভিতৰত, ৰবিবাৰে 12:00 পৰা 1:30 ভিতৰত। গতিকে এই সময় 1.5 ঘণ্টা সময় অতি শুভ মনা হয় অমৃতকালৰ। গতিকে বাৰ অনুযায়ী আপোনালোকে এই অমৃতকালটো বিচাৰি উলিয়াব পাৰিব পঞ্জিকাৰ পৰা। দিনটোৰ আন এটি শুভ মুহূৰ্ত হ'ল ব্ৰহ্ম মুহূৰ্ত। সূৰ্যোদয়ৰ ঠিক 2 ঘণ্টাৰ আগে আগে যি সময় পোৱা যায় সেইখিনিকেই ব্ৰহ্ম মুহূৰ্ত বুলি কোৱা হয়। আৰু এই মুহূৰ্তখিনি সদায় যোগ, সাধনা, ধ্যান আদিৰ কাৰণে অতি শুভ মুহূৰ্ত। কিন্তু এটা কথা জানি থওক যে ৰাহুকালৰ সময়ত সদায় শুভ কাম বৰ্জন কৰা উচিত। আৰু দিনটোৰ ৰাহুকাল সোমবাৰে 7:30 পৰা 9:00 ভিতৰত, মঙলবাৰে 3:00 পৰা 4:30 ভিতৰত, বুধবাৰে 12:00 পৰা 1:30 ভিতৰত, বৃহস্পতিবাৰে 1:30 পৰা 3:00 ভিতৰত,
শুক্রবারে 10:30-10:00 ভিতর, শনিবারে 9:30-10:30 ভিতর, আর রবিবারে 4:30-6:00 ভিতর রাহুকালের সময় পড়ে। এই সময় সকলো শুভ কামে বর্জন করক। গতি বন্ধু বান্ধবী সকল, নিশ্চয় এটি আপনাদের গম পালে কোনো একটা শুভ কামর করার আগতে আমি শুভ মুহূর্তও নির্বাচন করা উচিত। ধন্যবাদ।